এয়া হৈছে বিহুৱাসকলে মটক জনগোষ্ঠীৰ গছতদৰ বিহু চাবলৈ যোৱা এক নয়নাভিৰাম দৃশ্য, যি দৃশ্য এতিয়া দুৰ্লভ। 80-90 দশকৰ সময়ত মটক জনগোষ্ঠীৰ অধ্যুষিত অঞ্চলসমূহত হোৱা গছতদৰ বিহু চাবলৈ বুলি দূৰ দূৰণিৰ পৰা অহা বিহুৱা ডেকাসকলে চাইকেল চলাই গৈছিল এনেদৰে বিহু চাবলৈ বুলি। যান্ত্রিকতা আৰু আধুনিকতাৰ ধামখুমীয়াত ক্ৰমাৎ যেন বিলুপ্তি হৈ পৰিল এই নষ্টালজিক ক্ষণবোৰ। এখন গাঁৱৰ পৰা অন্য এখন গাঁৱত হোৱা গাভৰুসকলৰ কষ্টলৰ বিহু চাবলৈ বিহুৱা ডেকাসকলে সেই সময়ত দৃশ্যত দেখাৰ দৰেই চাইকেল চলাই গৈছিল এনেদৰে। এই নয়নাভিৰাম দৃশ্যৰ জৰিয়তে ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ চাবুৱা, পানীতোলা, বৰুৱাহোলা, বকটুং, হাতীগাধৈ আদি বিভিন্ন অঞ্চলসমূহত 80-90 দশকত অনুষ্ঠিত মটক জনগোষ্ঠীৰ গাভৰুসকলৰ গছতলৰ বিহুতলিৰ উখল মাখল পৰিৱেশৰ মাদকতাহে দিব বিচৰা হৈছে। এই আপুৰুগীয়া ক্ষণসমূহ পৰিৱৰ্তনশীল সময় আৰু আধুনিকতাৰ পৰখত ক্ৰমাৎ গ্ৰামাঞ্চলসমূহৰ পৰা হেৰাই গ'ল। অত্যাধিক কৰ্মব্যস্ততা, পশ্চিমীয়া সংস্কৃতিৰ প্ৰভাৱে মটক জনগোষ্ঠীৰ এই নষ্টালজিক মুহূৰ্তবোৰ গ্ৰাস কৰিলে। এতিয়া সেই পুৰণি নিভাঁজ বিহুৱা ডেকাৰ বিহু নামসমূহো নাই। চাইকেল চলাই মনৰ প্ৰেয়সীক বিহু গীত গাই টকা বজাই নচোৱাৰ পৰিৱেশো নাই। আছে কেৱল কৃত্ৰিমতাৰ বুকুত উঠি নিভাঁজ হৈ থাকিব বিচৰা বিহুৰ পৰিৱেশ। সেই 80-90 দশকৰ বহাগ বিহুৰ সময়ত বিহুৱা ডেকা গাভৰুৰ নষ্টালজিক মুহূৰ্তবোৰ এদিনৰ বাবে মাদকতা দিয়াৰ অথবা লোৱাৰ আয়োজন কৰিলে বকদুং ভৰলুৱা গাঁৱৰ গৰখীয়া ৰাইজে। বকদুং ভৰলুৱা গাঁৱৰ গৰখীয়া ৰাইজে ক'ব খোজে, সময় পৰিৱৰ্তনশীল, সংস্কৃতিও পৰিৱৰ্তনশীল, তথাপিও নিজস্ব আপুৰুগীয়া কলা সংস্কৃতিক ধৰি ৰখাৰ দায়িত্ব প্ৰত্যেকজন বিহুৱাৰ, প্ৰত্যেকগৰাকী গাভৰু নাচনীৰ, প্ৰত্যেকজন অসমীয়াৰ। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 10।